Sammy. Hello guys, welcome back to my channel. I'm the Nzanbeni balance. I hope you guys are. Sammy, do last time I'm doing good. Is it? Mic in the third week. In the third week, that's all. Be a তো আসলে ক্লিপ ক্রোনে বা বিষয়টা সাউন্ডও মানে একদম একটা সাফা একটা না হুনে এট দ্য সেম টাইম অলপ লাউড না হুনে সকল তো ভাল নাই হলিবে এট দ্য সাউন্ডও ভাল হলে ভাল গুণা হাত পায়ে ধরি আছে এটনে আপনি এখান বি অ্যাডজাস্ট করলে কারণে এই তো ফার্স্ট অফ অল এটা জানাই দিয়ে আছে আচ্ছা আজি বি নতুন দিন আছে তো এনজান রাখা খবরটা বেশি মানুষ হইলে বলে মন থাকব তো আজি মর্নিং ডে এটা লাগা ঘর মানুষ পাহে এই তো হসপিটাল দিয়ে এনজান রাখা ক্লিপ বানা গেলা এনজানকে কথাখান শিকাইছে তখন আর কালি লাগ ক্লিপতে এনজান তো জবরদস্তি তাই অলপ ৱাক কৰিলে কাৰণে মই অলপ চাজেষ্ট কৰিছোঁ তো তাৰ লগা ঘৰ মানুহ কোন জাগি না আছে তাৰখানহে এনজান দে ৱাক কৰি কিনা ক্লিপটো আপোনালোকে দেখাব কাৰণে কৈ দি আছে আৰু এইটো বি খবৰ এটা আহি আছে কি এনজানটো ৱাক কৰিলে অলপ দুখ পাই আছে হলি বি যিনে তিনি অলপ চলপটো বেৰাই আছে হৈছে দে আৰু খুচি কথা কি আছে ক'লে তো ভাত খালো আপুনি না কালি লাগ ক্লিপটো দেখি যাইছে হলি বি এনজানটো আজিতো কথা বি মানে প্ৰেক্টিচ কৰা নিচিনা আৰু তাই অলপ অলপ কথাটো যোৱা কালি বোধ অলপ অলপ ইম্প্ৰুভমেণ্ট আৰু বেছি দেখি আছে হৈছে উইচ মিনছ ঈশ্বৰ লগা মিৰাকালটো ওপৰত কৰা আমাৰ এইটো দেখিব পাৰিছে এইটো অনেক খুচি লগা কথাটো এইটো আপোনালোকে পইলা জনাই দিছে তো ঠিক আছে কথাটো বেছি কৈ যাব হ'লে আজি লগা ভিডিঅ'কে এনজান লগা আজি মৰ্ণিং ডে ক্লিপ কৰা লগা তাৰ লগা কণ্ডিশ্যন কিনা আছে আৰু বেছি মানুহ মোক এইটো বি সুধি আছে দেই চেমি এনজানটো কোনো হস্পিটেল দি আছে কোনো বেছি মানুহ তো নীলগ্ৰিমছ না কি কৈছে এইটো হস্পিটেল দি আছে নেকি কোনা মোক ফোন কৰি আছে হ'লে এইটো বি কৈ দিব কি এনজানটো নীলগ্ৰিমছ লগা হস্পিটেল দি নাই দে তাহানটো তাতে পৰা শ্বিফ্ট কৰি না দুশ জেগা দি আছে হস্পিটেলৰ নাম দেখ মই নক'ব হ'লে আপুনি জলি জলি জানি যাব মানে ভিডিঅ' চাই থাকিবি না তো সেইটো কাৰণে এনজান শ্বিফ্ট কৰা লগা চিন আৰু এনজান লগা আজি মৰ্ণিং লগা কণ্ডিশ্যন কি লগা আছে এইটা লগা ক্লিপটো দেখিব এইটো কাৰণে কথা বেছি নকয় না পইলা এইটো ক্লিপ চাব চাই কিনে আমাৰ লগ পাওঁ তো গাইজ কোৱা নিচিনা আপুনি এখন চাই কিনে খুচি পাইছিল হব কৰি আছে আপুনি এখন লাভ পাৰিছে আৰু ঈশ্বৰ লগা মিৰাকাল মই সদায় ক'ব আৰু এনেকুৱা বি কৈ থাকিব আৰু কৈ থাকিব তো ঈশ্বৰ লগা মিৰাকাল এইটো আমাৰ দেখিব পাৰি আছে কি ডে বাই ডে তাইটো বেছি ইম্প্ৰুভমেণ্ট আমাৰ দেখাটো বেছি খুচি কথা আৰু বেছি মানুহে যোৱাকালি লাভ ভিডিঅ'কে চাই না এনজান লগা স্মাইল দেখি না দিন বি বেছি বিয়া দেখিছে হ'লে বি এনজান লগা স্মাইল দেখি না দিন ভাল হৈছে কাৰণে কমেণ্ট গ্ৰহণ দেখি না আয়া মই বি বেছি খুচি পাইছোঁ দে হয়তো বাচ্চা আছে ইনচেণ্ট বাচ্চা আছে তাৰ লগা স্মাইল দেখিলেতো কোন গুচা হ'ব না আৰু এনে বি ইমান বেমাৰ থকা বাচ্চাটো আমাৰ খালা প্ৰাৰ্থনা আৰু ঈশ্বৰ লগা আশীৰ্বাদ পা ভাল হৈ আছে তো এইটো মানে মই বি বেছি খুচি পাই আহিছোঁ কোনো আপুনি সেনেকৈ কমেণ্ট পোৱা লগা এইটো আপডেট মই বি জনাই দি আছে তো আচ্ছা এইটো এটা আপডেট এনজান লগা বাবা আপুনি সেনেকৈ মৰম বা কৈ দিবি কোৱাৰ কাৰণে আপুনি সেনেকৈ ক'বলৈ কাৰণে মই এতিয়া আহি কিনা আছে কেলে মানে চাবি একজন দুইজনকৈ কৰিলেতো বেছি মানুহ নাজানো তো হলি মোলা ভিডিঅ'টো আপুনি সেইবি জানি আছে আজিকালি এইটো ভিউজটো আহি আছে বেছি মানুহ চাই আহিছে উইচ মিনছ তো এইটো নিচিনা এনজান না বাবা বা কৈ কিনা আছে কি আজি মৰ্ণিং কোনোবা বা কহিমা ফালে বা ক'ত ক'ত জেগা বা কল কৰি আছে কৈছে নাগালেণ্ড না ডিষ্ট্ৰিক্ট আমাৰ নাগা মানুহে কল কৰি কিনা পইচা চইচা লাগিছিলে তো আপুনি সেনেকৈ দি দিব না এনজান না বাবাটো পইচাটো একবাৰ নালাগি আছে কৈ আছে তো এইটো আপুনি সেনেকৈ কবি কোৱাটো চাবি আমাৰ খান ডনেশ্যন কৰা আৰু অহাটো পইচাটো বেছি ডাঙৰ এমাউণ্ট আহি কিনা আছে কৈছে এতিয়াতো তাহানটো এতিয়াৰ কাৰণে খৰচাটো ইমান হোৱাই নাই গৈছে এইটো কাৰণে মৰম বা কোন ডনেশ্যন দিবলৈ আছে মৰম বা একবাৰ ষ্টপ কৰি দিবি কৈ আছে আৰু পইচাটো এতিয়া তাকতো আছে ইনকেছ ফিউচাৰত লাগিলেতো কৈ দিব হ'লে বি পইচাটো এনেকুৱা পাই কিনা আছে কি এতিয়া আউট অফ 100 পৰা না 10% তাক বি নাচলাই কিনা আছে কৈছে
to iman loyalty ra iman honest pata idu ko gina sa de edo ana moron ba ki man jun donors kan apni han dule mon jai se apni han dule mon jai se to partner ko gina apni han dile I mean like puisa no hai holy prayer madad ko le bhalo ko ma idu ko di se puisa de dak to ase ek bar semi apni morning de ekta video han banale to khobor ko di na puisa de na lage aro puisa de ita to more than enough ta han la hat ke ase enzan gane partner ko gina madad ko gina idu update apni ke janai di ase to guys kwanishna iman din ba moi enzan ka upor de video banai ase to kile inaka hotai banai is gulu do mola video ko hotai waiting for the next update kono bishi comment ahi dege na to edu gane enzan ka upor de specific moi mola content in ga di ase to enzan bal no hatak enzan ka update di thage wo holi bi aste ase enzan lai no hoigena dusra laga update pe ahi jabo aro bishi mande moi call kore ase de kohima bra ek jun aro kot ko jaga ba call kore gena morom ba mahala bacha bi kitni failure ase thing bi ase na ko namage ek bar video banabi kono ahi gena ase edu gane kiman junmala video sai se apni khala video na bana bana kona semi do I love helping people also at the same time moi duk tam bi isor ma ge sai se to itunish na mola platform do para tak entertainment bi ahi jabo ne aro mug bang bi ahi sab chiz ahi jabo apni han do ma ge do aya semi do ki hoy se kona ina ga bi phapna gu thego mola specially youtube laga channel de different type of content ni wo ole bishi bag bhal phale laga content he apni ge saule pai jabo de itunish na kun kun ma ge form kru kena request kore ase apni han gi bi moi koi dibo ki ঠিক আছে এনজান লগা খবর আর এনজান লগা সিচুয়েশন এই ইস্যু কি আছে এই পয়লা খতম গুলো এই খতম ভাবছি দে আস্তে আস্তে দুশো লগা ইস্যু দিবি আমার টাস করে শুরু হয়ে যাবো এই বেশি দে প্রাতক আপনি খানকে মদত করলে আছে আপনি খান যদি আপনি খান লাগা সিচুয়েশন হিসাবে আপনি খান মদত লাগা লাগা সিচুয়েশন আছে বলে তো মই বানাবো নই চলে তো ইন কেস মানে নিজৰ বি চাব পাৰো লগা সিচুয়েশন আছে বলে তো মই এইটো লগা ইস্যুটো মই টেক অফ নকৰো এইটো কাৰণে মৰম বা আপনি অলপ টাইম দিবি এইটো বিষয়তে আপনি খালা টাইম বি আহি যাব না মই এইটো আপনাকে জানাই দি আছে আৰু আচ্ছা লাষ্ট বেছি ইম্পৰ্টেণ্ট থিং বেছি মানুহ মোক সুধি আছে সেমি ব্লগছ এইটো দিন আপুনি 100K চেলিব্ৰেশ্যনৰ টাইম ঠিক তাত আপুনি অলপ ইমোশ্যনেল দেখি আছে মোক বেছি মানুহ কল কৰি আছে উইচ মিনছ আপুনি খালি মোলা লাইফ চাগে না আছে না মই হোপ কৰি আছে আচ্ছা সেমি দু 100K চেলিব্ৰেশ্যন মই বি জানি থকা নাই মই এনজান লগা সিচুয়েশ্যন গে কথা চথা কৈ কিনা কত কত যায় কিনা বেছি বিজি থাকিছে এইটো আমি ইছৰ মৰম বা কৈ না আমাৰ ভাল কাম কৰিছোঁ যদি ইছৰটো লাইক কোনটো ফ্লেভাৰ হ'লে বি ঈশ্বৰ বা আশীৰ্বাদ দিব কোৱা নিচিনা মে বি ঈশ্বৰ আৰু ব্লেছিং আছে মই কনচিডাৰ কৰি আছে আৰু কিমান যোনবিলাক ভিডিঅ'কে চাই না আছে এইটো 100K ছাবস্ক্ৰাইবাৰ পাৰ লগা এইটো মাইলষ্টোনটো মই খেলা নহয় আপুনি খান লগা ছাপৰ্ট আৰু বেছি মানুহ মই নজনা মানুহ খান বি ক'ত ক'ত জেগা বা যিনে তিনি ফোন খান লগে না কাজিন খানকে মাতি কিনা নহ'লে আচ্ছা তাকে কোনোবা কোনোবাতে মাতি কিনা চেমিলা চেনেল ছাবস্ক্ৰাইব কৰিব না বেছি মানুহ মোক ছাপৰ্ট কৰা বি আছে দে আৰু মোলা ঘৰৰ মানুহ মোলা ফ্ৰেণ্ড চাৰ্কল খান আৰু বাবা মা খান বেছি ভাগটো মোক খুচি পাই মই লাভ ভিডিঅ' গাই কৰা বেছি মানুহ মোক কল আহি থাকে এইধৰণে আজি মই এনেকুৱা 100K লগা মাইলষ্টোনটো মই একলা লগা নহয় আপুনি খান চব লগা মৰম বা পাৰালা আছে এইটো কাৰণে আপুনি খান চব লগাৰ ওপৰতে ঈশ্বৰ বা আশীৰ্বাদ দিব আৰু মই কিবি ছাপৰ্ট কৰি থাকিবি মই বি আপুনি খান হোপ কৰাৰ নিচিনা ভাল ভাল কাম কৰি কিনা নাগা মানুহ কাৰণে ছ'চাইটিৰ কাৰণে আমাৰ খানা ষ্টেট কাৰণে না ভাল ভাল কাম কৰি কিনা আৰু মই মানুহ লগা এটা ইনস্পিৰেশ্যন হ'বলৈ কাৰণে মই কচিছ কৰোঁ এতিয়া তাকতো ইনস্পিৰেশ্যন হৈছে কোনো কোৱা নহয় দে হ'লে এনেকুৱা ৰাইট ৱেৰে যাবলৈ কচিছ কৰোঁ না কৈ দি আছে আচ্ছা লেট মি ষ্টিক টু দ্য পইণ্ট তমলা চেনেল দে এনে কপিৰাইট ষ্ট্ৰাইক আহিছে এইটো বি আলাগ নহয় আৰু এইটো মানুহ লগা নামি মই ডিছকাছ নকৰোঁ অলৰেডি আপুনি লাইফতে আছে বুলি এইটো জানি আছে কোনো মই হোপ কৰি আছে তো 100K ছাবস্ক্ৰাইবাৰ পাই কিনা বেছি খুচি পাই কিনা মোলা ফ্ৰেণ্ড চাৰ্কল আৰু আমাৰ নিজৰ মানুহে মোক এপ্ৰিচিয়েট কৰা দেখি কিনা খুচি পাইছে এইটো দাম দে মই নেক্সট মৰ্ণিং দো মই লগা এইটো কি আছে ইউটিউব লগা চিলভাৰ প্লে বাটন এইটো এপ্লাই কৰিবলৈ কাৰণে মই কেতিয়া মই লগা পেজটো যাইছোঁ এইটো দেখ মই কপিৰাইট এনেই চাই চাইছোঁ কিন্তু মানে পুৰণা কপিৰাইট ষ্ট্ৰাইক পে আহিছে এইটো বি চেম মই নিজৰ লগা ভিডিঅ' মই ঢালা ষ্ট্ৰীট ৰিভাইভেল প্ৰিচিং কোনা আছে তাহানৰ চেনেল নামটো তাহান মই ষ্ট্ৰাইক ঢালিছে এনে ঢালি কিনা মই তাহানকে এপিল গৈছোঁ এতিয়া পি তাহানটো ৰিকুৱেষ্টটো ৰিমুভ কৰা নাই আৰু তাহানটো এক্টিভ নাই তো এইটো কথাটো ছাৰ দিবি হ'লিবি দিছ টাইম দ্য ছেকেণ্ড টাইম মই কিতা এইটো মোলা এৱাৰ্ড ক্লেইম কৰিবলৈ কাৰণে যাইছে কপিৰাইট ষ্ট্ৰাইকতে আমাৰ নিজৰ লগা নাগা মানুহ ব্ৰাদাৰ এটা বাঢ়ে মোলা চেনেলতে মই লগা এনজান লগা ওপৰতে মই ভিডিঅ' বনাই লগা এইটো লগা ভিডিঅ' লৈ কিনে তাহানা চেনেলতে আপলোড কৰি দিনা মই লগা চেনেলতে ষ্ট্ৰাইক ডালি দিছে কপিৰাইট ষ্ট্ৰাইক আৰু কপিৰাইট ষ্ট্ৰাইকটো আমাৰ চেনেলতে তিনিবাৰ আহিছোঁ তো আমাৰ চেনেল বি খতম হৈ যাবলৈ চান্স আছে তো দুইবাৰ অহাটোতো মই বি আচানকতে নাজানি কিনে ইম'শ্যনেল হৈ যাইছোঁ কেলে মানে দুইবাৰ অহা পিছতো মানুহখন কোন কোন বা হলিবি ষ্ট্ৰাইক মাৰিছিলোঁ তো মোলা চেনেলটো খতম হৈ যাব তো এইটো কাৰণে বেছি মন বিষাইনি থকা দে মই আপুনি খানকে মই কৈছে মই লগা ইনাৰ ষ্ট্ৰাইক হৈ কিনে আছোঁ তো আপুনি খান ভিউৰ্ছ খান আপুনি খান বাঢ়ি ইমান মোক মৰম কৰি না কোনোবাই ষ্ট্ৰাইক ডালিছে এইটো মানুহ লগা ফোন নম্বৰ তাক মোক ইনষ্টাগ্ৰামতে মেছেজ কৰিছে এইটোতো আপুনি খান লাগ মৰম আছে দে আফটাৰ 5 মিনিটছ টাইম মই কল কৰি না চেমি ব্ৰ মৰম না আমি লাইক মাফ কৰি দিবি
মই আপনি লাগা সাবস্ক্রাইবার সে আপনার ভিডিও চাই থেকে হলে বি গালতি বহ হয়ে যাচ্ছে তো মানে তাই সবই না কই আসলে তো কি মাফ লাগবো আমার বি দুনিয়া মানুষ হয়েছে গালতি বেশি থাকিব আমার কি মান গালতি করে সব মান মাফ করে তো আমার দুনিয়া মানুষ হয়ে গেলা মানুষকে মাফ করলে কি না পারবো না তো মানে মই বি তাইকে মাফ করি না নেক্সট টাইম তো হশার বা মোলা চ্যানেলটো হৈছে হৈছে বুলি মানুহলা চেনেল দিয়ে নানা কৰিব না মানুহ ইমান মেহনত কৰা চেনেল আছে তো এইটোতো বিয়া এটা আছে আপুনি ফিউচাৰ নিমিত্ত হৈছা কৰিবি না মই কোৱা পিছত তাই বি মানিছে একচেপ্ট কৰিছে তালা গালতি তাই একচেপ্ট কৰিছে এইটো পিছতে ইছ্যুটো খতম এতিয়াতো মানুহকে সুধি আছে চেমি আপুনি লগা কপিৰাইট ষ্ট্ৰাইকটো হাতিছ না হাতা নাই লৈছ না লোৱা নাই না কৈ আছে মানে এইটো কেছটো চল্ভ হৈছে এইটো মানে আপুনি বি জানিবলৈ কাৰণে এইটো আপুনি এইটো বি কৈ দিয়া আছে এতিয়াতো মই ফ্ৰী আছে আৰু খুচিয়ে আছে না আৰু বি এইটো জানাই দিয়া আছে তো গাইজ কোৱা নিচিনা এইটো বি ক'বলৈ মন যায় কি লাইফতে গালতি নকৰা কোন বেনাই দিয়া আৰু হঠাৎ ইয়াত থাকিবি কি ৱায়াৰ নেগেটিভ পজিটিভ থাকাবি নেগেটিভতে নেগেটিভ লাগিছিলে জুয়োলাই পজিটিভতে পজিটিভ ৱায়াৰ চলাইছিলেতো জুয়োলাই এইটো নিচিনা মানুহ গালতি হোৱা দেখিছিলেতো আমাৰ তাহানকে আৰু গুচা হৈছিলোঁ এইটো কিন্তু বিয়া এটা ইছ্যু ওলাই যাব ন এইটো কাৰণে মানুহকে মাফ কৰি শিকিবি মাফ কৰিলেতো মৰম পায় হ'লে বি মানুহকে একশ্যন মানুহকে ৰিভেঞ্জ হৈছিলে এইটো লগা আহে আমাৰ কাৰ্মা পাব কোনা এইটো আপুনি জনাই দি আছে তো কোৱা নিচিনা আজি লগা ভিডিঅ' বি এনজান লগাব পাৰে আপডেট দিয়া নিচিনা আৰু মই লাগ কপিৰাইট ষ্ট্ৰাইক লগাব পাৰে কৈ দি কিনা আপুনি সেনেকৈ এনলাইটেন কৰি দিয়া আছে ইনকেছ কোৱা সময়তে গালতি কৈছিলোঁ মাফ কৰিবি আৰু কিমান জন্মকে চাই আছে আপুনি সেইখন লগাব পাৰে ঈশ্বৰৰ আশীৰ্বাদ দিবি আৰু এনজান লগাব পাৰিবি প্ৰাৰ্থনা কৰি থাকিবি এইটো কাৰণে আপুনি সবকে মই এইটো ৰিকুৱেষ্ট কৰিছে আৰু সদায় নিচিনা এনজান লগাব পাৰিবি আপডেট দিব দেই গোটা এইটো কথা কৈ না আজি লাভ ভিডিঅ' ইয়াতে খতম কৰি দিব দে নেক্সট লাভ ভিডিঅ'লৈ পাৱ টিল দেন টেক কেয়াৰ ষ্টে চেফ এণ্ড গড ব্লেছ ইউ অল বাই বাই